হেল্ল' গাইজ, চিবিকে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকেও যদি গ্ৰেড 3 গ্ৰেড 4 এক্সাম বা আসাম পুলিচ হওক বা SSCকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে, তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত কেলেণ্ডাৰ ৰিজনিঙৰ মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'টো লৈ আনিছোঁ। বুজি পাইছেনে? কেলেণ্ডাৰ ৰিজনিঙৰ, আৰু যি 15 তাৰিখে আমাৰ ADR এক্সাম হৈ গ'ল, তাতো কেলেণ্ডাৰ ৰিজনিঙৰ কুৱেশ্যন এটা আহিছিলে গ্ৰেড 3ত। একদম ইজি কুৱেশ্যন আহিছিলে, বুজি পাইছে? একদম ইজি আহিছিলে। আজি মই আপোনালোকক কেলেণ্ডাৰ ৰিজনিঙৰ একদম ধুনীয়াকৈ শিকাই দিম, আপোনালোকে যাতে আৰু কেতিয়াও শিকিব নালাগে, বুজিছে? আপোনালোকে এই ভিডিঅ'টো চাওক আৰু এক্সাম দিয়ক, বুজি পাইছে? আৰু মোৰ ৰিজনিঙত গোটেইবোৰ কুৱেশ্যনে কমন পৰিছে, খালি এটা কুৱেশ্যন কমন পৰা নাই, বুজিছে? ৰিজনিঙত 19টা কুৱেশ্যনে কমন পৰিছে। তাৰবাবে আপোনালোকে ভালদৰে চাওক, কৈছিলোঁ মই, আলফাবেট দিছে, নাম্বাৰ ছিৰিজ দিছে, ব্লাড দিছে, তাতে ভেন চিত্ৰৰ দিয়া নাই আৰু মিচিং নাম্বাৰ দিয়া নাই, বুজিছে? ভেন চিত্ৰৰ কুৱেশ্যন দিয়া নাই আৰু মিচিং নাম্বাৰৰ কুৱেশ্যন খালি দিয়া নাছিলে। তেনেহ'লে আমি বেছি দেৰি নকৰোঁ, ফাৰ্ষ্ট কুৱেশ্যনটোলৈ আহিছোঁ। ইয়াতে 1 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব গৈ, ছেম এনেকুৱা ধৰণৰে কুৱেশ্যন এটা দিছিলে, বুজিছে? ছেম এনেকুৱা ধৰণৰ 100% ছেম টু ছেম কুৱেশ্যন দিছিলে, খালি ডেট ভেলাক খালি বেলেগ কৰি দিছিলে। ইয়াতে যাব ফাৰ্ষ্ট কুৱেশ্যনটো কি সুধিছে, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, যদি 5 ডিচেম্বৰ বুধবাৰ হয় তেন্তে 31 ডিচেম্বৰ কি বাৰ হ'ব, আমাক সুধিছে। কি কৈছে? এতিয়া 31 ডিচেম্বৰ দুবাৰ লিখা খাই গৈছে গাইছ, বেয়া নম্বৰ। 31 ডিচেম্বৰ কি বাৰ হ'ব এইটো কাটি দিয়ক আপোনালোকে, দুবাৰ লিখা খাই গৈছে। ইয়াতে কৈছে যে যদি 5 ডিচেম্বৰ বুধবাৰ হয় তেনেহ'লে 31 ডিচেম্বৰ কি বাৰ হ'ব, আমাক ওলাব দিছে। গতিকে এতিয়া আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ দুটা নিয়মতে কৰিব পাৰে। আপোনালোকে 5 আৰু 31ৰ মাজত কিমানটা দিন আছে সেইটো চাব পাৰে, 5 আৰু 31ৰ মাজত কিমানটা দিন আছে সেইটোও চাব পাৰে। নহ'লে তাতকৈ সহজ নিয়মটো মই এইটোৱে বেছি ভাল লাগে, যে 31ৰ পৰা ডাইৰেক্টলি আপোনালোকে কি কৰিব, 5টো বিগ কৰি দিব। যদি এনেকুৱা ধৰণৰ কুৱেশ্যন আহে, আমাক যোনটো ওলাব দিয়ে প্ৰথমতে সেইটোৱে লিখিব, মুখে মুখে কৰিব পাৰিব আপোনালোকে। জাষ্ট এনেই আপোনালোকক শিকাই দিছোঁ যে যোনটো আমাক ওলাব দিছে, ধৰি লওক আপোনালোকে 31টো ওলাব দিছে আমাক, গতিকে এতিয়া আমি 31 লিখিলোঁ, গতিকে আমি এতিয়া যোনটো ওলাব দিছে সেইটো লিখিলোঁ নহয়, আকৌ যোনটো আমাক দিয়া থাকে, সেইটো মাইনাছ কৰি দিম। মানে 5 আৰু 31ৰ মাজত গেপ কেইটা সেইটো চাব পাৰে, ডাইৰেক্টলি 31ৰ পৰা 5টো বিক কৰিব পাৰে আপোনালোকে। গতিকে এইটোৱেই নিয়ম ভাল আছে, 31ৰ পৰা 5 গ'লে থাকে কিমান, 26 থাকে, বাছ আমাৰ এনচাৰ ওলাই গ'ল। গতিকে এই 26টো যে আমি পালোঁ, এইটা 26টোক আমি 7ৰে হৰণ কৰিব লাগিব, কিয়নো সেইটো শিকাই দিছোঁ। এসপ্তাহত যিহেতু 7 দিন, গতিকে আমি 7টোৰে 26ক কাটে কাটি কৰিব লাগিব। গতিকে আমি যদি 7ৰে 26ক কাটোঁ তেনেহ'লে কিমানবাৰ গৈ আছে, 7 × 3 = 21, 7 × 4 = 28, গতিকে আমি 3বাৰহে কাটিব পাৰোঁ। 7 × 3 = কিমান 21, আৰু থাকিলে কিমান, আমাৰ থাকিলে 5, থাকিলে কিমান, 5, এই 5টোৱে হৈ গ'ল আমাৰ এনচাৰ। আপোনালোকে 7ৰে কাটাকাটি কৰাৰ পিছত যিমান বাকী থাকে সেইটোৱে আমাৰ এনচাৰ হৈ যায়। কেনেকৈ চাব, এতিয়া আমি সেই বুধবাৰৰ লগত 5টা দিন যোগ কৰি দিম, 1, 2, 3, 4, 5টা, গতিকে বুধবাৰ পিছত বৃহস্পতিবাৰ আহে, বৃহস্পতিবাৰ পিছত শুক্ৰবাৰ আহে, শুক্ৰবাৰ পিছত শনিবাৰ আহে, শনিবাৰ পিছত দেওবাৰ আহে, দেওবাৰ পিছত কিবাৰ আহে, সোমবাৰ। গতিকে আপোনালোকৰ কাটাকাটি কৰি যিকেইটা দিন বাছি যায় সেইকেইটাই হৈ যায় আপোনালোকৰ এনচাৰ। দিয়া আছিলে বুধবাৰ, 1 বৃহস্পতিবাৰ, শনিবাৰ, দেওবাৰ, সোমবাৰ। আকৌবাৰ কৈ দিছোঁ, হিচাপটো ভুলে যাব, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ, শনিবাৰ, দেওবাৰ, সোমবাৰ। গতিকে আমাৰ এনচাৰ ওলালে সোমবাৰ, আৰু অপশ্যন নম্বৰ 1টো হৈ যাব আমাৰ ৰাইট এনচাৰ। বুজি পাইছে গাইজ, গ্ৰেড 4তে ইমান সহজ কেলেণ্ডাৰৰ আহিছিলে, মই ভাবিছিলোঁ টাফ আহিব, তথাপিও আপোনালোকক মই কৰাই দিম বাৰু টাফটো, বাই চান্স আহি যাব পাৰে। যোৱা বছৰ গ্ৰেড 4ত টাফ এটা আহিছিলে, বুজি পাইছে? যোৱা বছৰ গ্ৰেড 4ত অলপমান টাফ এটা আহিছিলে। তেনেহ'লে আমি নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, ভাল লাগিলে লাইক কৰিব। দুই নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব, এইটো এটা বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু কমন কুৱেশ্যন। আপোনালোকে কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব, আপোনালোকে কৰিবই নালাগে, মোবাইলতে ক্লিয়াৰ হৈ যাব, তাৰবাবে মই আকৌ লৈ আনিছোঁ আগৰ নিয়মৰে। ইয়াতে কুৱেশ্যনটো কি সুধিছে এবাৰ ভালদৰে পঢ়ি চাব, যদি 7 জানুৱাৰী দেওবাৰ হয় তেন্তে 29 জানুৱাৰী কি বাৰ হ'ব, কৰিব লাগে। গতিকে মই কৰি দিয়াৰ আগতে যদি আপোনালোকে পাৰে তেনেহ'লে কমেণ্ট কৰি দিয়ক গাইজ, ডাইৰেক্ট মুখতে ইয়াৰ এনচাৰ ওলায়, 29ৰ পৰা 7 বিয়োগ কৰি দিয়ক আৰু এনচাৰ ওলাই যাব ডাইৰেক্টলি, 7ৰে কাটাকাটি কৰি দিয়ক। গতিকে আপোনালোকে 7 আৰু 29ৰ মাজত কিমান গেপ আছে সেইটো চাব নালাগে, ডাইৰেক্টলি আপোনালোকে 29ৰ পৰা 7টো বিয়োগ কৰি দিয়ক। গতিকে আমি যোনটো ওলাব দিয়ে সেইটো প্ৰথমতে লিখোঁ, আৰু যোনটো দিয়া থাকে তাৰ পৰা সেইটো বিয়োগ কৰি দিওঁ। গতিকে 29ৰ পৰা যদি আমি কি বিয়োগ কৰিব লাগে, 5 লিখি পাইছোঁ, ইয়াতে 7হে, 29ৰ পৰা যদি আমি 7 এটা বিয়োগ কৰিব লাগে তেনেহ'লে থাকে কিমান, আপোনালোকে নিশ্চয় জানে 22 থাকে, গতিকে আমি 22টো লিখিছোঁ, আৰু এই 22টো ধুনীয়াকৈ আমি এইটো ছাইডে লিখি দিছোঁ 22।
আৰু এটা 22 টুক আমি কি হৰে কাটিম 7 ৰে যেহেতু এসপ্তাহত কিমান দিন 7 দিন গটেকে 7 দি যদি আমি 22 কাটো তেনহলে ডাইৰেক্টলি না যায় 7 3 গুণ 21 হে পাৰো আৰু 7 4 গুণ নলে 28 যায় 20 হৈ যায় গটেকে আমি 7 ৰে যদি কাটো তেনহলে 7 3 গুণ 21 থাকিলে কি মানে একে একটোৱে হৈ যাব আমাৰ আনসাৰ গটেকে আমাক দিয়া আছে দেওবাৰ আমি তাৰ লগত এটা দিন যদি যোগ কৰি দিও যে জিকেটা আমাৰ আগলি যায় গটেকে আমি ইয়াতে দেওবাৰ দিছিলে তাৰ লগত এটা দিন যোগ কৰিলে কি হৈ যাব সোমবাৰ গটেকে এবাৰো আমাৰ আনসাৰ সোমবাৰে ওলালে কৰি কেনেকুৱা লাগিছে কওকচোন আপোনালোকৰ ইয়াতকৈ আৰু সহজ সৰল ভাষাত ক'ত পাব আপোনালোকে গটেকে আমাৰ আনসাৰ নম্বৰ 1 টো হৈ যাব ৰাইট আনসাৰ বুজি অপচন নম্বৰ 1 টো হৈ যাব ৰাইট আনসাৰ সোমবাৰ তেনেহলে এবাৰ আমাৰ কিমান গ'ল 2 এবাৰ আমি 3 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ তিনি নম্বৰ কুৱেশ্যনটো কৰাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ যদিহে আপোনালোকক কি কয় জিকেৰ নোটছ লাগে পি ডি এফ নাই নোটছ আছে আছামিজ মিডিয়ামত তেনেহ'লে মই 75% অফাৰ দি দিছিলোঁ 75% অফাৰত 49ত দি আছিলোঁ বুজিছে যদিহে আপোনালোকক আছাম জিকে লাগে তেনেহ'লে 49ত মই দি আছোঁ অনলি নোটছ আপোনালোকক কোনোৱে নিদিব ইমান কম দামত বুজিছে অনলি 49 যোনে যোনে লাগে তেওঁলোকে মোক হোৱাটছআপ নম্বৰত মেছেজ কৰি দিব পাৰে 600275182 এইটো হৈছে মোৰ হোৱাটছআপ নম্বৰ যদিহে আপোনালোকক কাৰোবাক লাগে তেনেহ'লে এই হোৱাটছআপ নম্বৰটোক মেছেজ কৰি দিব হাই বুলি মই আপোনালোকক স্কেনাৰটো পঠাই দিম আপোনালোকে 49টা পে' কৰি দিব আৰু লগে লগে আপোনালোকক মই জিকে নোটছবোৰ দি দিম আৰু কাৰেণ্ট এফেয়াৰ্ছৰ গাইছ পি ডি এফ বনাব চেষ্টা কৰি আছোঁ পি ডি এফ বুজিছে কাৰেণ্ট এফেয়াৰ্ছৰো মই 49 ল'ম কাৰেণ্ট এফেয়াৰ্ছৰ পি ডি এফ বনাব খুজি আছিলোঁ মই ৰেডি কৰি আছোঁ যিমান ৱৰ্ল কাৰেণ্ট এফেয়াৰ্ছ গোটেইবোৰ কালেক্ট কৰি থৈ দিছোঁ মই জলদি যদি বনাব পাৰোঁ তেনেহ'লে মই আপোনালোকক দি দিম চিন্তা নকৰিব গতিকে জানুৱাৰীৰ পৰা ছেপ্টেম্বৰলৈকে থাকিব পি ডি এফবোৰ 2024ৰ আৰু আমি 2023ৰ নৱেম্বৰ আৰু ডিচেম্বৰ চালে হৈ যাব বুজিছে আৰু মেথছৰ পি ডি এফ বনাবলৈ চেষ্টা কৰি আছিলোঁ মেথছৰ পি ডি এফবোৰ ইমান সহজে বনাব নোৱাৰে বুজি পাইছে আপোনালোকে মেথছৰ পি ডি এফ খুজি থাকে গতিকে মেথছৰ পি ডি এফ মই হাতৰে লিখি নিয়মটো কৰি দিলে আপোনালোকক হ'বনে নাই সেইবোৰ কমেণ্ট কৰিবচোন যদিহে লাগে আৰু জিকেটো লৈ লওক বুজিছে এই জিকেটো বহুত কামত আহিব আপোনালোকৰ 49 এটা আপোনালোকৰ একো নহয় তেনেহ'লে আমি এবাৰ 3 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ চাব যদি 4 ফেব্ৰুৱাৰী মংগলবাৰ হয় তেন্তে 25 ফেব্ৰুৱাৰী কিবাৰ হ'ব বুলি সুধিছে আপোনালোকৰ যাতে কনচেপ্টবোৰ ক্লিয়াৰ হৈ যায় আকৌ এটা লৈ আনিছোঁ গতিকে এতিয়া আমি যোনটো দিয়া থাকে আমি সেইটো মাইনাছ কৰি দিব লাগিব যোনটো ওলাব দিয়ে তাৰ পৰা গতিকে আমাৰ 25ৰ পৰা 4 মাইনাছ কৰিলে 21 ডাইৰেক্টলি আমাৰ মুখতে ওলাই যায় এনচাৰ গতিকে আমি 25ৰ পৰা কিমান মাইনাছ কৰিব লাগে 4 গতিকে 25ৰ পৰা 4 মাইনাছ কৰিলে থাকে কি মানে 21 গতিকে 25ৰ পৰা 4 কৰিলে 21 আৰু 21টোক আমি 7ৰে কাটিব লাগিব যিহেতু এসপ্তাহত 7 দিন গতিকে 7ৰে কাটিলে আমি 7 × 3 = 21 আমাৰ কাটাকাটি পূৰা গ'লগৈ গতিকে আমি ভাগশেষ সিমান পালোঁ ভাগশেষ 0 গতিকে এতিয়া আমি কি বহাম এনচাৰটো আগতে আমি যিমান কাটাকাটি কৰোঁ তাতে আমাৰ 1 বাচি গৈ আছিলে বা 2 2 3 3 4 4 এনেকুৱা বাচি যায় কিন্তু ইয়াতে যে আমাৰ ডাইৰেক্টলি কাটাকাটি হৈ যায় তেনেকুৱা হ'লে কি কৰিব আপোনালোকে কোনটো এনচাৰ বহাব সেইটোতো এটা টেকনিক আছে আপোনালোকে ভালদৰে মন কৰিব আমাৰ যদি কাটাকাটি কৰাৰ পিছত যদি একো নাপাওঁ আমি ভাগশেষ আমাৰ যদি 0 ওলাই যায় যেনেকৈ ইয়াতে চাওক আপোনালোকে যে 7ৰে কাটিলে ডাইৰেক্টলি কাটাকাটি যায়গৈ যদি তেনেকুৱা কাটাকাটি যায়গৈ তেনেহ'লে যোনটো আমাৰ অপশ্যনত দিয়া থাকে কুৱেশ্যনত যোনটো বাৰ দিয়া থাকে আমাৰ সেইটোৱে এনচাৰ হৈ যাব গতিকে দিয়া আছিলে মংগলবাৰ আমাৰ এনচাৰো হৈ যাব মংগলবাৰ এইটো কথা মন কৰিব দেই কাটাকাটি কৰাৰ পিছত যদি আপোনালোকৰ ডাইৰেক্টলি কাটাকাটিটো যায়গৈ তেতিয়াহ'লে কুৱেশ্যনত যিটো বাৰ দিয়া থাকিব আমাৰ সেইটোৱে এনচাৰ হৈ যাব গতিকে দিয়া আছিলে মংগলবাৰ আমাৰ এনচাৰো হৈ যাব মংগলবাৰ অপশ্যন নম্বৰ 3টো হৈ যাব ৰাইট এনচাৰ বুজিছে অপশ্যন নম্বৰ 3টো হৈ যাব ৰাইট এনচাৰ গতিকে এনেকুৱা নিয়মৰ 3টা কুৱেশ্যন আনিছিলোঁ আৰু আগতেও মই এনেকুৱা নিয়ম দিছিলোঁ আৰু আপোনালোকে যদি বিশ্বাস কৰে তেনেহ'লে মোৰ চেনেলটোত গৈ কিনে চাব পাৰে কেলেণ্ডাৰ ৰিজনিঙত ছেম কুৱেশ্যন দি দিছোঁ যেনেকুৱা আহিছে এক্সামত বুজি পাইছে আৰু নাম্বাৰ ছিৰিজ আলফাবেটটোতো ক'বই নালাগে আলফাবেট বহুত কমন পৰিছে কোডিং ডিকোডিঙৰো কমন পৰিছে বুজিছে তেনেহ'লে এইবাৰ আমি নেক্সট 4 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 4 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব এইটো এটা ধুনীয়া কুৱেশ্যন হয় এইবোৰহে গাইছ আহিবলগীয়া আছিলে গ্ৰেড 3ত কিন্তু একদম গ্ৰেড 4তকৈ সৰু কুৱেশ্যন দি দিলে এইবোৰ কুৱেশ্যনে গাইছ গ্ৰেড 3 লেভেলৰ আৰু যোনে যোনে ড্ৰাইভাৰ পোষ্ট আৰু গ্ৰেজুৱেট লেভেলৰ দিম বুলি ভাবিছে গ্ৰেড 3ত তাততো এনেকুৱা ধৰণৰ আহিব বুজিছেন মোৰ মতে কাৰণ চব বছৰে এনেকুৱা ধৰণৰ কেলেণ্ডাৰ ৰিজনিঙৰ আহে কিন্তু তাত এইবাৰ কি কৰিলে যে ইমান সহজ দি দিলে মই সেইটো গম নাপালোঁ বুজি পাইছে একদম সহজ ৰিজনিং দিছে আৰু ক্ৰছিংটোতো আপোনালোকে নিশ্চয় কৰিব পাৰিছে ক্ৰছিং ৰিজনিংটো আলফাবেটৰ পৰা আলফাবেটটো ইয়াতে কুৱেশ্যনটো কি সুধিছে চাওক যদি 3 মাৰ্চ 2018 বুধবাৰ হয় তেন্তে 5 মে 2018 কিবাৰ হ'ব চাওক এবাৰ আকৌ চনো দি দিছে আৰু মাক এটাও বেলেগ বেলেগ দি দিছে গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন দেখিলেও একদম ভয় খাব নালাগে 3 ছেকেণ্ড চাব যিটো ষ্টাইলত কৰাই দিম গতিকে ইয়াতে আমাৰ দিয়া আছে যদি 3 মাৰ্চ 2018 বুধবাৰ হয় তেন্তে
5 May 2018 কি হব গটিকে দিয়া আছে মার্চ আর উলাব দিছে মে কিমান দূরত গটিকে এনে কথনৰ কোৱেশ্চন বৰ চিন্তা কৰিব নালাগে আপোনালোকে প্ৰথমতে ইয়া লগে কৰিব যদি 3 মার্চ 2018 বুধবাৰ হয় ইয়া লগে ফার্স্ট ষ্টেপ গটিকে আপোনালোকে প্ৰথম কথাটো শুনিব লাগিব যে কেনে কথনৰ আমাক কোনটো মাহৰ কিমান তাৰিখ দিয়া আছে প্ৰথমতে সেইটো চাব লাগিব গটিকে মার্চৰ কি তাৰিখ দিয়া আছে 3 মার্চ মার্চৰ 3 তাৰিখ দিয়া আছে গতিকে আপোনালোকে প্ৰথমতে ভাবিব লাগিব যে মার্চ মাহটো কিমান দিনিয়া আৰু আমি মার্চ মাহটো 31 দিনে সকলোৱে জানো গতিকে জিটো মাহৰ জিটো তাৰিখ দিয়া থাকে সেই মাহটোৰ পৰা সেই তাৰিখটো প্ৰথমতে বিয়োগ কৰিব লাগিব যেনেকৈ ইয়াতে 3 মার্চ দিয়া আছে গতিকে আমি 3 মার্চ দিয়া থাকে নহয় জিটো মাহ দিয়া থাকে সেই মাহটোৰ কিমান দিনিয়া সেইবোৰ লিখি ল'ব গতিকে 3 মার্চ আৰু মার্চ মাহটো 31 দিনে আমি লিখিছোঁ সেই মার্চ মাহৰ পৰা জুনটো দিয়ে সেইটো বিয়োগ কৰি দিব লাগে ইমানখিনি বুজি পাইছেনে আপোনালোকে মই বহুত চিউৰি চিউৰি কৈ চাব যোনটো তাৰিখ দিয়া থাকে সেই মাহটোৰ পৰা সেই তাৰিখটো বিয়োগ কৰি দিব লাগে খালি 3 মাৰ্চ দিয়া আছে মাৰ্চ মাহটো 31 দিনে 31ৰ পৰা আমি 3 বিয়োগ কৰি দিওঁ থাকিলে কিমান আমাৰ 28 থাকে কিমান আমাৰ 28 থাকে 28 গতিকে আমি 28টো এটা লিখি লৈছোঁ ইমানখিনিয়ে আমাৰ কাম বুজি পাইছেনে যোনটো মাহৰ যোনটো তাৰিখ দিয়া থাকে সেই মাহটোৰ পৰা সেই তাৰিখটো বিয়োগ কৰি দিলোঁ 3 মাৰ্চ দিয়া আছে মাৰ্চ মাহৰ পৰা আমি 3টো বিয়োগ কৰি দিছোঁ 28 পালোঁ এতিয়া চাব তেন্তে 5 May 2018 কি বাৰ হ'ব আমাক সুধিছে দিয়া আছিলে মাৰ্চ আৰু ওলাব দিছে মে গতিকে মাৰ্চৰ পিছত আমি এটা মাহ পাৰ কৰি যাব লাগিব কি মাহটো এপ্ৰিল মাহটো গতিকে মাৰ্চৰ পিছত কোনটো মাহে এপ্ৰিল আৰু এপ্ৰিল মাহটো কিমান দিনা 30 দিনা গতিকে সেই 28ৰ লগত আমি 30 এটা যোগ কৰি দিব লাগিব বুজি পাইছেনে ইমানটো আপোনালোকে এইটো আপোনালোকে যোগ কৰিব লাগিব যদিহে দুটা মাহ পিছত দিয়া হ'লে তেনেহ'লে আৰু এটা 30 যোগ হ'লে হয় যিমান দিনীয়া মাহ গতিকে আমি 31ৰ পৰা 3 বিয়োগ কৰিলোঁ 28 পালোঁ 28ৰ লগত 30 যোগ কৰিলোঁ যিহেতু মাৰ্চৰ পিছত এপ্ৰিল এটা মাহ থাকে তাৰপিছতে আমাক যোনটো ওলাব দিয়ে সেইটো যোগ কৰি দিয়ক 5 মে ওলাব দিছে গতিকে 5ও যোগ কৰি দিয়ক আপোনালোকৰ এতিয়া এনচাৰ হাতত গতিকে 28 আৰু 30 যদি যোগ কৰি দিওঁ আপোনালোকে ভালদৰে 28 আৰু 30 যোগ কৰিলে আমাৰ 58 আৰু আমাৰ যদি 5 যোগ কৰোঁ তেনেহ'লে আপোনালোকৰ কিমান হয় 63 হয় কিমান হয় গোটেইকেইটাকে আমি যদি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ 63 হয় গতিকে এটা 63টোক আমি 7ৰে কাটি দিব লাগিব কিয়নো এসপ্তাহত 7 দিন চেম আগৰ নিচিনাই আমাৰ এইখিনিৰ পৰা চেম আগৰ নিচিনাই হৈ যায় গতিকে আমি প্ৰথমতে যোনটো মাহ দিয়া থাকে সেইটো মাহটোৰ পৰা সেই তাৰিখটো বিয়োগ কৰি দিব লাগে তাৰপিছতে তাৰ পিছৰ পিছপানৰ কিমান মাহ দিয়াত কোনোবা যদি মাহ পাৰ হৈ যায় তেনেহ'লে যোগ কৰি দিব যদিহে পাৰ নহয় তেতিয়াহ'লে যোনটো ওলাব দিয়ে সেইটো খালি যোগ কৰি দিব গতিকে 7ৰে যদি আমি কাটোঁ তেনেহ'লে 63 ডাইৰেক্ট 9 বাৰ গৈ আছে 7 9 গুণ 63 থাকে আমাৰ একো বাকী নাথাকে 7 9 গুণে 63 গতিকে আমাৰ ভাগশেষ কিমান থাকে 0 গতিকে আপোনালোকৰ যদি ভাগশেষ 0 থাকে তেনেহ'লে আমাৰ যোনটো কুৱেশ্যনত দিয়া থাকে সেই বাৰটোৱে আমাৰ এনচাৰ হৈ যাব গতিকে দিয়া আছিলে বুধবাৰ আৰু আমাৰ এনচাৰো হৈ যাব বুধবাৰ আৰু আমাৰ এনচাৰ বুধবাৰটো অপশ্যন নম্বৰ 1ত দিয়া আছে গতিকে ৰাইট এনচাৰ হ'ল অপশ্যন নম্বৰ 1 বুজিছে মই অলপমান কথা বেছিকৈ ক'ব পাৰোঁ কিয়নো গাইজ আপোনালোকক মই বুজাবলৈ চেষ্টা কৰি আছোঁ বুজি পাইছেনে টাইমটো যিমানে নহওক আমাৰ একো মাইণ্ড আমাৰ মাইণ্ডে নাৰাখে গতিকে আমাক মেইন কথাটো হৈছে যে আমি বুজি পাব লাগে বুজিছে তেনেহ'লে বুজি পাইছে যদি প্লিজ লাইক কৰি দিয়ক যাতে মই মটিভেট হওঁ আপোনালোকৰ বাবে গোটেই আগলৈকে ভিডিঅ' দি থাকিব পাৰোঁ যাতে ৰেলৱে ওলাইছে ৰেলৰ বাবেও মই এইটো বহুত ধুনীয়া ধুনীয়া মেটছ দিম আপোনালোকক ৰেলৱে SSC GD ওলাইছে তাৰ বাবেও আপোনালোকক মেটছ দিম মই আৰু আসাম পুলিচ বাকী আছে আৰু আমাৰ কিমান পোষ্ট ওলাই থাকিব তেনেহ'লে এবাৰ 4 নম্বৰ এবাৰ 5 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইয়াতে 5 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব গাইজ 5 নম্বৰ কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু এইটো 2019 চনত আহিছিলে কুৱেশ্যনটো বুজিছে এই কুৱেশ্যনটো 2019 চনত ডাইৰেক্টলি এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে গ্ৰেড 3 লেভেলত কিন্তু এইবাৰে আৰু কি নাজানো আৰু গ্ৰেড 4 লেভেলতকৈ সৰু কুৱেশ্যন দি দিছে কেলেণ্ডাৰত ইয়াতে বেছি কথা নাপাতো চাব যদি 3 জানুৱাৰী 2019 শনিবাৰ হয় যদি 3 জানুৱাৰী 2019 শনিবাৰ হয় তেন্তে 5 মাৰ্চ 2019 কিবাৰ হ'ব বুলি সুধিছে গতিকে বছৰকেইটা যদি একে থাকে তেনেহ'লে আমাৰ একো অসুবিধা নহয় যদিহে এটা বছৰ পিছত দিয়া থাকে তেনেহ'লে আপোনালোকে কি কৰিব যে এটা দিন বেছিকৈ যোগ কৰি দিব গতিকে 3 জানুৱাৰী 2019 শনিবাৰ হয় আমি ইয়ালৈকে প্ৰথমতে চাব লাগিব কৈছে গতিকে জানুৱাৰী মাহটো প্ৰথমতে আমি লিখি ল'ব লাগিব যিহেতু 3 জানুৱাৰী দিয়া আছে গতিকে জানুৱাৰী মাহটো 31 দিনীয়া 31ৰ পৰা 3 এটা বিয়োগ কৰি দিব লাগিব চেম আগৰ নিচিনাই হৈছে এইটো গতিকে 28 ওলাব কিমান ওলাব 28 বুজিছেনে জানুৱাৰী মাহটোৰ দিয়া আছিলে 3 তাৰিখ গতিকে জানুৱাৰী মাহৰ পৰা যোনটো দিয়া থাকে সেইটো বিয়োগ কৰিব লাগিব 28 পালোঁ আমি 28টো ধুনীয়াকৈ ইপানে 28 লিখি লৈছোঁ তাৰপিছতে এইবাৰ আমি কি কৰিব লাগিব যে তেন্তে 5 মাৰ্চ 2019 কিবাৰ হ'ব গতিকে দিয়া আছিলে জানুৱাৰী ওলাব দিছে মাৰ্চ গতিকে জানুৱাৰীৰ পিছত কিবাৰ আহে ফেব্ৰুৱাৰী গতিকে এতিয়া আপোনালোকে জানিব লাগিব যে ফেব্ৰুৱাৰী মাহটো কিমান দিনীয়া কোনটো বছৰত কিমান দিনীয়া লিপ ইয়াৰ থাকে নৰ্মেল ইয়াৰ থাকে গতিকে এইবোৰ বিষয়ে মই আগতে শিকাই দিছোঁ আপোনালোকে আগৰ ভিডিঅ' চাই ল'ব তাত ফুল কেলেণ্ডাৰ কৰা আছে গতিকে 2019 চনত আমাৰ কি কয় ফেব্ৰুৱাৰী মাহটো 28 দিনে আছিলে যিহেতু 4 কাটা কাটি কৰা নাযায় গতিকে 28 হৈ গ'ল তাৰপিছতে যোনটো ওলাব দিছে 5 সেইটো আমি ইয়াৰ লগত যোগ কৰি দিম গতিকে গোটেইকেইটাকে যদি যোগ কৰোঁ আৰু 28 28 আমাৰ 56 হৈ যায়
কিমান হৈছে 56 56 আৰু 5 যদি 61 হৈছে আমাৰ কিমান হৈছে 61 গুটেকেটাকে যোগ কৰিলে আমি কিমান পালো 61 গুটেকে এটা 61 পালো নহয় এটা খাতৰে কাটাকাটি কৰি দিম আমাৰ আনসার লাগল খাতৰে কাটলে 7 8 গুণ 56 56 আৰু থাকে 5 গুটেকে আমাৰ এবাৰ বাছিলে কিমান 7 8 গুণে 56 56 গুটেকে আমাৰ বাকি থাকি গল নহয় গাইছ কিমান বাকি থাকি গল 5 বাকি থাকি গল এই 5 টো আমাৰ আনসার হ'ল কেনে কই আগতে শিকাইছো শনিবাৰ লগত 5 টা দিন কৰিলে হল দেওবাৰ হোংবাৰ মঙ্গলবাৰ বুধবাৰ বৃহস্পতিবাৰ দেউ হুং মঙ্গল বুধ বৃহস্পতি গতিকে আমাৰ এনসার হ'ল বৃহস্পতিবাৰ গতিকে পাঁচটা দিন যোগ কৰিলে হ'ল অপশ্যন নম্বৰ এটা চাৰি চাৰি দুটা হৈ গৈছে অপশ্যন নম্বৰ তিনিটো হৈ যাব আমাৰ ৰাইট এনচাৰ বুজি পাইছেনে আপোনালোকৰ ইমানখিনি কেলেণ্ডাৰ চালে হ'ব বুজিছেনে আমাৰ অসম গভৰ্ণমেণ্টৰ কাৰণে এইখিনি কেলেণ্ডাৰ চালে হ'ব কিয়নো ইয়াতকৈ বেলেগ টাফ কেলেণ্ডাৰ নাথাকে অসম গভৰ্ণমেণ্টৰ এক্সামত আপোনালোকে চাব পাৰে আগৰ পৰা কুৱেশ্যন পেপাৰবোৰ তেনেহ'লে আজিলৈ ইমানখিনি যদি ভাল লাগিছে গাইজ প্লিজ লাইক কৰিব যাতে মই আকৌ ভিডিঅ' বনাবলৈ মটিভেট হওঁ আপোনালোকে যদি লাইক নকৰে তেনেহ'লে মোৰ ভিডিঅ' বনাব মন নাযায় তাৰবাবে মই এসপ্তাহ তিনিদিন চাৰিদিন গেছ দি দিওঁ বুজিছে বনাবই মন নাযায় আপোনালোকে 100,000 মানুহে চায় 50,000 মানুহে চায় দিয়াৰ লগে লগে 3-4,000 মানুহে চাই দিয়ে কিন্তু আপোনালোকে 3,500 মানুহে লাইক কৰি দিয়কচোন কিমান ভাল লাগিব মোৰ মনটোত তেনেহ'লে আজিলৈ সামৰিছোঁ আৰু PDFটো লৈ লওক 49 ৰুপিছে অনলি বেছি বিচৰা নাই তেনেহ'লে আজিলৈ সামৰিছোঁ